মহয় দেবুয়ে খুলল নাই সত্য কথাই কইছে তেখেতর বক্তব্য যুক্তি হং কিন্তু মানবীয়তা বলি তো এটা কথা আছে ব্যবসায়ত কিহর মানবীয়তা ডালহে প্রফিট লাগে প্রফিট আপনার বাহিরে সকলো রাজি আপনি কিয় অফিসটো খুলিছে আচ্ছা আচ্ছা পয়সা দিও কিয় তলা আনি বলে সংযত হওয়া দেবু উফু মাই গুডনেস লেকচার শুনি বেয়া পাওঁ কাৰণে কলেজৰ ক্লাছেই বাং মাৰোঁ এতিয়া আপোনালোকে ইউ গাইজ ইনাফ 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 চুবাই পেলাইছে চুবাই পেলাইছে বে চৰি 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 সকলোৰে যদি আপত্তি নাই মইনো আৰু কি কওঁ কিন্তু ৰাগিনীয়ে সংগীত শাস্ত্ৰীয়ৰ আগত ক্লাছিকেল গাব লাগে এইবোৰ আমি পাতি থোৱা আছে মহয় মোৰ মনত এটা ভাৱ উদয় হৈছে তেনেহ'লে অস্ত যোৱাৰ আগতে কওঁ তাৰমানে ৰাগিনীৰ লগত আমি ব্যক্তিগতভাৱে মিলিত হ'ম মানে আমাৰ মাজত এখন সভা হওক গুড গুড আইডিয়া কি কোৱা দেৱ হোৱাট ছে ডেং অ'কে এজ ইয়ৰ উইচ লেটছ ৰ' ইয় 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 শুনলা কি হাৰামী মানুহ এইকেইটা অফিচটো তই আৰু মইহে যি ভাল মানুহ আছোঁ আজিকালি দিনত ভাল মানুহ হৈ লাভ নাই দিয়ক ঠিকেই এটা কাম কৰোঁ কি হেৰম্বদা ওলোৱাৰ পিছতে আমি ছাৰৰ ৰুমত সোমাম আমি সোমাই কি কৰিম যি কৰিব লাগে তাকেই কৰিম তই খালি মোৰ হালত হাঁহ মিলাই থাকিবি যদি চাকৰি যায় নিউজ চেনেলৰ আগত চব কৈ দিম বুলি ক'ম বিয়া পাতাৰ নামত কি কি পাপৰ বেলে আপুনি কিন্তু বিৰাট চিয়া না দিয় দেখাতহে ভিজা মেকলিহেন হৈ থাকে কওক তুমি এটা কলংক হা তুমি জন্মভূমিৰ পাপ কি ফটোৱা কথাবিলাক কৈ আছে হে মই ফটোৱা কথা কৈছো মই ফটোৱা কথা কৈছো সপ্ত সুৰ মানে সাতটা সুৰক তুমি জানা সাতটা সুৰৰ জ্ঞান তোমাৰ আছে আমাৰ ঘৰৰ কাষৰ এহাল মাক বাপেকৰ সাতটা ল'ৰা ছোৱালী ভেৰি বেড জোক ভেৰি বেড জোক সংগীতক সন্মান কৰিবলৈ শিকা সংগীতক সন্মান কৰা মানে নিজৰ জাতিক সন্মান কৰা নিজৰ জাতিক সন্মান কৰা মানে দেশক সন্মান কৰা দেশক সন্মান কৰা মানে মানৱীয়তাক সন্মান কৰা মানৱীয়তাক সন্মান কৰা মানে বিশ্ব ব্ৰহ্মাণ্ডক সন্মান কৰা বিশ্ব ব্ৰহ্মাণ্ডক সন্মান কৰা মানে ফ্ৰীতে পাইছ কাৰণে চুপাইছ নেকি বে কি হ'ল ফেচ টু ফেচ ডাইৰেক্ট ক মই ক'বলৈ বিচাৰিছো বেপৰুৱা হিন্দী গান পাব্লিক প্লেচ আনকি নিজৰ ঘৰত আনকি শিক্ষানুষ্ঠানতো গুণগুণাব নালাগে গান গাবলৈ হ'লে শাস্ত্ৰীয় সংগীত গোৱা এইবোৰ হৈছে জাতিৰ সংস্কৃতি লাগিলে মই তোমাক দীক্ষা তই পাগল নেকি বে আরে মোৰ ইচ্ছা মই যি গান গাওঁ তই কবলে কোন হা প্ৰথমতে নিজেই ঠিক হ তাৰপিছত মোক ঠিক কৰিবি বুজিলি ভস্মৰাগ গাই দিম চিনি পোৱা নাই ভস্মৰাগ গাই দিম থিয়ৈ থিয়ৈ ভস্ম হৈ যাবি দেখিলি দেখিলি নে এই অজ্ঞানীক সংগীতৰ নামত ব্যভিচাৰ আচৰণ কৰি কেনেকৈ মোকেই তিৰস্কাৰ কৰি থৈ গ'ল হয় গুৰুজী হয় এইবিলাক চব এফএমৰ দোষ পুৱা গুটিলে এফএম শুনি শুনি মানুহবোৰ মতি ভ্ৰম হৈ গৈছে কেতিয়াবা মোৰ মন যায় কেতিয়াবা মন যায় ইহঁতৰ চালবোৰে ৰুৱাই আনি মই পাখোৱাজ বনাই বজাম এতিয়া মোৰ কেৱল তোৰ ওপৰতে ভৰসা বাচা মোৰ পিছতে এই বিজতৰীয়া সমাজখন শুধৰাব লাগিব তই হ'ব গুৰুজী আপোনাৰ আজ্ঞা চিৰধৈৰ্য ঠিক আছে বল তেতিয়াহ'লে চেলুনলৈ যাওঁ হা পৰহিলে মই বল অকণমান ফেচিয়েল টেচিয়েল কৰাই ল'ব লাগিব হয়
আপনার ভগ্নিয়ে বিলম্ব করে লেট করেছে লেট করেছে কলাটা করকছুন উফ সি ইজ ইন এ বিয়ার পার্টি আহিম কইছে আহিব না বে কিও মাথা খায় বিয়ার পার্টি মানে ও দলগত খুরাপা ও এইটো করে পিছে সিগারেট খায় না না খায় অফ কোর্স সি ইজ এ সেন স্মোকার আর কেতিয়াবা তার হাতত না থাকিলে মোর পাকাতর প্রায় খায় এই হইছে সংস্কার কিও মাথা মারি আছে বে মানে তুলুং ফুটুং কই আহিব নেকি ইয়ালে তাই নাই তাই মানে ছটামান বিয়ার একেলগে খাই দিব পারে গতিকে টেনশন নাই সংগীত শাস্ত্রের বিষয়ে চিন্তা করি মই মনোহত হয়ে গেছো গুরুজি ইমান দিনে আপনার আদর্শ মতেই চলি আছো এতিয়ালৈকে যিখিনি করে আছো সেইখিনিও সকলো আপনার এই টিচি সকলোবিলাক ঠিকে থাকে কই থাকিব লাস্ট টাইমত প্লাস্টিক কিয় নহয় গুরুজি মোর শনি রখা চলি থাকা নাইতো নে গুরু নহয় গুরুজি আপনার কথা কোৱা নাই বৃহস্পতি শুক্র এই সকল গুরুর কথা কৈছো তেওঁলোকেই বেয়া নেকি এই অফিসৰ কামত দিনক দিনে খৰচ বৃদ্ধি পাই আহিছে সংগীত শাস্ত্রীয় বিয়াখন যেনে তেনে বাধা নোহোৱাকৈ একক্রস হৈ যাবলৈ দিয়ক এবছৰৰ বাবে টানা পানী মোৰ বেংকত জমা হৈ যাব ছাৰ মে উই কাম ইন রোজি কাম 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 ছাৰ ইয়াৰ বোলে কিবা কথা আছিলে মোৰ আচ্ছা আচ্ছা তাৰ কথা আছে সেকি নিজে ক'ব নোৱাৰে নেকি তোমাৰ হেল্প লৈছে যে এইচান মোৰ নাই ছাৰ মোৰ মানে নাইয়েই দোকান আছিল অকল হা হা কৈ থাকিবি বুলি কথা বেয়া হ'ব কিন্তু এনি প্ৰব্লেম হয় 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 ছাৰ মোৰ কথা আছিল ইয়েছ ছাৰ ই কৈছে মানে সেই যে সংগীত শাস্ত্ৰীয় পূজাৰীৰ বিয়া ঠিক হৈছে বিৰাট ভাল লাগিছে বোলে এতিয়াও ঠিক হোৱা নাই কিন্তু হোৱাৰ পথত হে ছাৰ ই কমিশন বিচাৰিছে আমাৰ দুটাৰ কাৰণে মই মই তই কমিশন বিচাৰিছ তই কি কৰিবি মই বিচাৰ নাই দিয় মই বিচাৰ নাই হা কমিশন ছাৰ কিয় তোক চাকৰিৰ পৰা ডিমিশ্যন কৰি খেদি পঠিয়াম মোৰ খং দেখা নাই তই ছাৰ ই কৈছে মানে ইয়াক চাকৰিৰ পৰা খেদিলে বোলে ই নিউজ চেনেলত গৈ প্ৰেছ মিটিং দি ইয়াত বিয়াৰ বন্দোবস্ত কৰাৰ নামত কি কি ইনলিগেল কাম হয় চব কৈ দিব বোলে প্লিজ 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 সেইবিলাক নকৰিবি কেছটো কি তাকে কওঁ ৰজি তুমি ছাৰ মানে ই কৈছে সংগীতৰ লগত যিজনী ছোৱালীৰ বিয়া ঠিক হৈছে তাই বোলে ক্লাছিকেল ছিংগাৰ নহয় ই কৈছে তাই বিয়াৰ পিছতে ডিভৰ্চো দি দিব বোলে ই কৈছে তাই অকল এলবাম উলিয়াবৰ কাৰণেহে বোলে বিয়া পাতিছে আৰু এই সকলোবিলাক প্লেনত যে আপোনালোকো এটা পাৰ্ট হয় সংগীতৰ পৰা যে অকল পইচা খীৰাবৰ কাৰণেহে মানে এইবিলাকো ইয়ে কৈছে সকলোবোৰ জানে এইবিলাক কথা ক'ব বুলি মই গমেই পোৱা নাছিলো কি কৈছো তার কথা বাদ দিয়ক ই আৰু কি কি কৈছে শুনক কোৱা কোৱা ছাৰ ই সকলো কথা জানিলেই যেতিয়া সংগীতক এবাৰ পাৰ্চনেলি লগ কৰি আপোনালোকৰ ভাণ্ডা ফুটাই দিব আৰু যদি ভাণ্ডা ফুৰিব নালাগে তেন্তে আমাকো কমিশ্যন লাগিব টোটেল ইনকামৰ পৰা ই কৈছে টেনশ্যন তই ব্ল্যাকমেইলিং মেকুৰী অ ছাৰ মোৰ উপায় নাই মই ফচি গ'লো মোৰ কান্ধত AK-47 লৈ এটা গুলি আছে বন্ধ কৰ তোৰ বকবাস তোৰ কথা ঠিক ঠিক কিন্তু ৰজি তুমি ছাৰ ময়ো যে গোটেইখিনি কথা গম পাই গ'লো বেয়া লাগিলে কমিশ্যনটো ল'বই লাগিব ইয়ে কৈছে অ'কে অ'কে উপায় নাই ছাৰ তেনেহলে আমাৰ আই মিন ইয়াৰ আৰু মোৰ কমিশ্যন পাক্কা ফচাতকৈ কমিশ্যন দিয়াই ভাল মুঠতে তোমালোকে মুখ নুখুলিবা আৰু তই তই যদি মুখ খোল গৰম লোহা জিভাত ভৰাই দি পেটাই নিউজ চেনেলত দিয়ে জিভা ফুটোৱা অসুৰ বুলি তেতিয়া নিউজত ওলাম ছাৰ আমি আহোঁ টেনশ্যন তই যি ক'ব কৈছিলি মই কৈ দিলোঁ দেই ছাৰ
আপুনি একো টেনচন নলব আমি কাকো একো নক থ্যাংক ইউ স্যার মই মানে তুই পুরসকুরা করবা আতর হ আপনি মোক ফাঁসি মারলাক ন স্যার বা কি ভাবছে তেনেহলে আপুনি রাগিনী What's going on, Dang? Extra কে মই ইন্ট্রো দিব লাগিব নেকি? Just cool. Just a relax it. মই তোমাক ফোনত কৈছিলো না, আমি প্রোডিউসার পাই গলো বুলি। These cheap people are going to produce our album. Oh god, are you mad, Dang? Oh no, no, no. There is not producer. প্রোডিউসার বেলেগ আছে, mentally weak man. Oh, তেন্তে মোক ইন্ট্রো কৰুৱা। আপোনাৰ ভগ্নী জ্ঞাত নহয় নেকি? যে আমি তেখেতৰ বিবাহ ধাৰ্য কৰাৰ যোজা চলাই আছো কি ল্যাংগুৱেজ এটো অসমীয়া ইট সাউন্ডস লাইক শুদ্ধ শুদ্ধ অসমীয়া যি এতিয়া পাহৰণীৰ গৰ্ভত যাক মই পুনৰুজ্জীৱিত কৰাৰ চেষ্টা কৰি আছো জাষ্ট লিভ ইট সিজ আমাৰ এলবামটো ফাইনেন্স কৰিবলৈ এটা মক্কেল পাইছো কিন্তু অলপ কণ্ডিশ্যন আৰু ড্ৰামা আছে দেৱু তুমি তো কইছিলা এই বিষয়ে রাগিনীক অবগত করুয়া হয়েছে বলি দঙে অকল খালি ম্যানেজ করে পুরে কইছে শুনে দাও শট আপ ইটস নট দং ইটস ড্যাং ওকে আমি ডিসকাশন করি আছো না ঠিক আছে আপোনালোকে আলোচনা কৰি লওক রাগিনীক হৈমান কৰাওক মই ঘৰ ফুলে মহা হৰ কোঠাতে আছো What is that? হয়মান মিনিং এ পাত দিয়া হে পাগল মানুহৰ পাগল হ'ব তে পাগল যে কিবা কৈ গল যে বিবাহৰ ধাজিয়া কৰিছে বুলি ধাজিয়া নহয় তাইচ তাইচ হেল্লো একচুৱেলি লিসেন কেয়ারফুলি মই কৈছো শুন ওকে কোৱা প্ৰডিউচাৰৰ লগত বিয়া হ'ব লাগে তুমি হোৱাট আৰ ইউ ক্ৰেজি প্লিজ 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 একবাৰ কে লিয়ে হাঁ কৰ দে দিদি আই উইল মেনেজ এভৰিথিং নো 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 হোৱাট আৰ ইউ টকিং ৰাবিশ এইটো এটা খেল গেম গেম Yes, he is right. তুমি জাস্ট বিয়া হব লাগে, পয়সা লব লাগে আৰু এলবাম বনাব লাগে আৰু আমাৰ এলবামটো ন্যাশনাল ওয়েদৰ ৰিলিজ দিব লাগে। It's a very simple. আমি ইমান দিনে কোনো প্ৰডিউচাৰ কনভিন্স কৰিব পৰা নাছিল। This is only way. Wait, wait. Let me think. But It's a risky bro. আমি আছো নহয়। মই আছো তো। You are my only sis. Okay? সোয়া, আমি তো অলপ কষ্ট কৰিব লাগিবই ন? আমি ইমান দিনে স্ট্রাগল কৰিছো তাৰ বাবে ইমানখিনি কৰিবই লাগিব। তুমি অকণমান কৰি দিয়া আমাৰ কাৰণে, আমাৰ আহি থকা আগন্তুক ড্ৰিম প্ৰজেক্টটোৰ কাৰণে, আমাৰ ৰক এলবামটোৰ কাৰণে। প্লিজ অকণমান কৰি দিয়া তাৰ পিছত চাবা ইণ্ডাষ্ট্ৰিত আমাৰ নামেই নাম। লিদিম সালা। Okay, give me a cigarette. I'm tense. Okay. কি রাগিনীয়ে বিয়ার কথা গম নাপায় তেনেহলে কি হবলে কৈ আছে ডেকা রোজা ওর হার্ট এটেক হব এতিয়া আহা আপুনি এনেই চিন্তিত হৈছে ভাতৃ ড্যাং আৰু টেবুৱে পাঠ পঢ়াই আছে শিক্ষা অর্পণ করায় আছে নিশ্চয় মান্তি হব আকৌ নতুন সুরু জ্বলাব প্রভাত হব প্রভাতত পক্ষীয়ে গীত জুড়িব প্রভাতত পক্ষীয়ে গীত জুড়ে নে নুজুড়ে নাজানো কিন্তু রাগিনী এই বিয়াত মান্তি নহলে সংগীত শাস্ত্রী হয়ে মৃত্যু গীত জুড়িব হয় আপনার ভাববুর সরল কর যোগাত্মক কর
এই চুকাতপক বিলা কেতিয়া আক্রমণাত্মক হব যেন মোৰ কিয় লাগিছে দেখা ধৈর্য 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 ধর দেখে সকলৰ গীত সফুৰাৰ কথা আছে গৰেকে মানতি হব দেখা ৰজা মানতি নহলে আমি নিকমে মৰিব লাগিব মই সংগীত শাস্ত্ৰীয় কথা দিছো মোৰ এটাই হংলা ধৈর্যৰ ফল সদায় মিঠা ওকে আই এম এগ্ৰি বাট I'm a Western singer, man. Classical singing is very tough. Kya pare uzu? Kya bol? Ene kya thakile hol? Moye zanu. Hato logot pani khwaar dore. What? You are really mad guy. Arey ganor kotha se, khuror kotha se, nutor kotha se. Actually, monkey knows about the coconut. I'm a rock star, man. Rock star. Yeah. এটা দুখীয়া লালুকি পালুকি লাহে লাহে বাঢ়ি গল নেচ জালু চিগি গল লাহে লাহে বাঢ়ি গল নেচ জালু চিগি গল চিগি গল চিগি গল চিগি গল নেচ জালু চিগি গল ও ভেকলি তুর তুর কর তুর তুর কর তুর তুর কারি কারি পরখন আনি দা আলে দা ও ইচ ফক ইচ ফক ইচ ফক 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 এই ফরকি এইবুর হইছে আমার নতুন অ্যালবাম তুর নতুন কম্পোজিশন কেনে ফালা খুনি আইও ভেকুলিয়ে যে মইনো নিদিম কিয় এণ্ড অ' ফুল অ' ফুল তই নুফুল কিয় ইয়া লাইক দ্যাট রাইট এইটো শুনিছা এইটো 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 হ্যাঁ লাউ তুলে শিকা যাই মেকুরিয়ে ধরি খাই তাকে দেখি ভেকুলিয়ে গিটার ওই বজায় ওই গোবিন্দাই রাম হ্যাঁ ওয়াও নাইস এইটো শুন আমাৰ খুৰত মাৰি দিব পাৰি ইয়েছ লাউ তলা শিকা যাই মেকুলিয়ে ধৰি খাই ধৰি খাই তাকে দেখি ভেকুলিয়ে গিটাৰ বজাই গোবিন্দা রম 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 অপ সংস্কৃতি নাপায় নাপায় নকৰিব অনুগ্ৰহ কৰি নকৰিব বাৰু সমস্যাৰ সমাধান হল নে ইয়া সি ইজ রেগ মাই সিস বাট এও মানতি হৈছে হাজু হৈছে অহ বাহ খুব সংবাদ ঠিক আছে আপোনাৰতো নিশ্চয় শাস্ত্ৰীয় সংগীতৰ জ্ঞান আছে কাৰণ সংগীত শাস্ত্ৰীয় আপোনাৰ পৰীক্ষা ল'ব আপোনাৰ সংগীতৰ ওপৰত জ্ঞান কিমান আছে অকে লৰাটোক মাতি দিয়ক আই এম ৰেডি টু প্ৰুভ মাইছেল্ফ থেংক গড ছোৱালীজনী মান্তি হ'ল আমাৰ কমিশ্যন তেনেহ'লে পাক্কা হ'ল কিন্তু মোৰ এটা চিন্তা হৈছে নহয় কমিশ্যনটো লোৱাৰ পাছত মোৰ পৰা চাকৰি থাকে নে নাথাকে চিন্তা নকৰিবি মই আছে নহয় হে আপুনি থকাৰ কাৰণেতো মোৰ সমস্যাৰ সৃষ্টি হৈছে তহঁতৰ নিচিনা অলপ ধতোৱা মানুহক হেল্পো কৰিব নাপায় থালিত ভাতটো খাবি আৰু থালিও ফুটাবি অ' বাইদেউ থালি নহয় পাত পাত মানে খাই থালি ফুটাব নোৱাৰে নহয় খাই পাতহে ফালে মই ডিছপজিবলৰ কথা কৈছোঁ অহ দুৱাৰ দলি তেনেকৈ ৰৈ থাকিব নাপায় কেতিয়াবা অঘটন ঘটি যাব যোৱা আহক মহাশয়া মই কিবা ফুটবল নেকি হা যা জহেন পাই হহেন লাইট ফুটব আপা ঐ কি টেনশন হে প্লিজ সিট না থ্যাংক ইউ গুটে কথাবোৰটো গম পাইছি কি হল Something in my eye. Oh, হয় নেকি মই হয় এখেতৰ নয়নত কিবা প্ৰৱেশ ঘটিছে
আপুনি কষ্ট কৰিব নালাগে, মই আছো নহয়। মহয় মহয়, উভতি আহক উভতি আহক, মূল সুতিলৈ উভতি আহক, আসন গ্ৰহণ কৰক। ওলালনে? থেংক ইউ, এতিয়া অলপ ভাল লাগিছে। तेरा मुझसे है पहले गनाता कोई, यूं ही नहीं दिल लुभाता कोई, माने तू या माने ना, जाने तू या जाने ना, फूल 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 फूले मेलिले पही, सुपा खाते उली उड़िले आही, मेलिले पाही उड़िले आही, मिलिले पाही उरिले आही, फुल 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 फुले मिलिले पाही। মহয়,